হয় স্বাভাবিক কথা বৰষুণ কেৱল গুৱাহাটীতে নপৰে বৰষুণ সকলোতে পৰে বিশ্বৰ সকলো পৃথিৱীৰ সকলো স্থানতে পৰে আপুনি ইংলেণ্ডত অধ্যয়নৰত আপুনি এই বিভাগতে অধ্যয়ন কৰি আছে উচ্চ শিক্ষা গ্ৰহণ কৰি আছে গৱেষণা কৰি আছে আপোনাৰ চহৰখনত এই ধৰণৰ সমস্যাবোৰ বিশেষকৈ কৃত্ৰিম বানপানীৰ সমস্যা কেনেকৈ সমস্যাৰ চহৰখন কেনেকৈ সন্মুখীন হয় প্ৰশাসন কেনেদৰে আগবাঢ়ে মই ইউনিভাৰ্চিটি অফ ইয়ৰ্কত পঢ়ি আছো আৰু ইয়ৰ্ক যোনখন চহৰ হয় খুব ঐতিহ্যপূৰ্ণ চহৰ হয় আৰু ইয়াত মানে তেওঁলোকে সেই বানপানীৰ যোনটো লেভেল হয় সেই লেভেল তেওঁলোকে 16 শতিকাৰ পৰাই ৰাখি গৈ আছে আৰু তেওঁলোকে এইটো ভালদৰে মানে তাৰ বিষয়ে পঢ়ি যায় মানে প্ৰতি বছৰে কিমান হ'ল 2016 চনত তেওঁলোকৰ লাষ্ট বহুত ডাঙৰকৈ বানপানী আহিছিলে তো ইয়াতে তেওঁলোকে কি কৰে যে এটাতো আমাৰ ইউনিভাৰ্চিটিৰ লগত তেওঁলোকৰ এটা টাই আপ আছে টাই আপ মানে তেওঁলোকে কি কৰে ষ্টুডেণ্টছৰ হতুৱাই মানে যোনবোৰ ষ্টুডেণ্টছ আছে তেওঁলোকৰ হতুৱাই এটা চিনেৰিঅ' ক্ৰিয়েট কৰে মডেলিং কৰে য'ত আমাৰ প্ৰেচিপিটেশ্যন মডেলিং হয় তাৰ পৰা তেওঁলোকে ষ্টুডেণ্টছক সোধে যে কি কি ধৰণে আমি বানপানীক ৰোধ কৰিব পাৰোঁ তো প্ৰতি ইমান বছৰে আপোনাৰ 400-500 বছৰ তেওঁলোকৰ ওচৰত জমা আছে যে মানে কেনেকৈ তেওঁলোকে আগবাঢ়ি গৈছে চহৰখনত তো তেওঁলোকে বিভিন্ন ধৰণৰ আপোনালোকৰ বিভিন্ন ধৰণৰ মেটেৰিয়েলছ ইউজ কৰে লগতে ছিষ্টেমো আছে কৰিবলৈ ইয়ৰ্কখন এনেকুৱা এখন চহৰ য'ত দুখন নৈ লগ হৈছে উচ নৈখন আৰু ফচ নৈখন যেতিয়া ফচ নৈখনত যেতিয়া বানপানী হয় তেতিয়া ফচ নৈত আপোনাৰ পানীখিনি বাঢ়ি উঠে তো নৰ্মেলি আমাৰ ইয়াতো চুইচ গেট থাকে তেনেকৈ তেওঁলোকে বেৰিয়াৰ বনাইছে আৰু এতিয়া যেনেকৈ ক'লে যে ইয়াতো আপোনাৰ গুৱাহাটীত দুটামান পুখুৰী খান্দি পেলাই তাত পানীখিনি জমা কৰিছে তাত চিল্টেশ্যন হয় তো ঠিক তেনেদৰে ফচৰ যোনটো বেৰিয়াৰ হয় তাতো আপোনাৰ চিল্টেশ্যন হয় নোহোৱা নহয় কিন্তু তেওঁলোকৰ এনেকুৱা এটা ছিষ্টেম আছে য'ত তেওঁলোকে মাহে বা হেৰি ছমাহ বা মাহে মই ভালকৈ ধৰা নাই কিমান দিনত কিন্তু মই 3-4 বাৰ দেখিছোঁ এতিয়ালৈকে যেতিয়াই চিল্টেশ্যন হয় তেওঁলোকে সেইটো মেচিনেদি উঠাই পেলাই লৈ যায় যাতে সেইখিনি জেগাটো দ হৈ থাকে আৰু খুব সদায় মানে ড্ৰেজিং কৰিব দৰকাৰ নপৰে সেইটো হিচাপত লগতে তাতে বানপানী দুটা কাৰণে হয় এটাতো কৃত্ৰিম বানপানী হয় আৰু এটা নৈৰ পানী তাতে ভৰ্তি হৈ উঠি আহে তেওঁলোকে এনেকুৱাও কৰিছে যে চহৰখন যোনটো পুৰণা চহৰ হয় 1100-1200 শতিকাত যোনখন চহৰ বনিছিল তাৰ সেইখনটো তেওঁলোকে চেঞ্জ কৰিব নোৱাৰে কাৰণ একদম নৈ পাৰত বনোৱা আৰু তেওঁলোকৰো কোনো প্লেনিং নাছিলে সেইটো হিচাপত কিন্তু এতিয়া তেওঁলোকে কি কৰিছে সেই পুৰণা চহৰখনৰ বাহিৰত নতুন চহৰ যেনেকৈ গঢ়ি উঠিছে তাতে তেওঁলোকে পাৰ্ক টাইপ বনাই দিছে আপোনাৰ মানে পাৰ্ক আছে য'ত পানীখিনি আহি পেলাই তাতে ভৰ্তি হ'ব পাৰে আৰু যেতিয়া পানী ভৰ্তি নহয় তাতে তেওঁলোকে গৰু চৰায় লগতে তাতে মানুহক খেলিবলৈ জেগাও দিয়া আছে তো ইয়াত মাল্টিপাৰ্পজ ছিষ্টেমত তেওঁলোকে এটা পৰাচ গ্ৰাউণ্ড বনাই দিছে য'ত আপোনাৰ পানীখিনি আহি পেলাই গ্ৰাউণ্ডলৈ শ্বিফ্ট হ'ব পাৰে সেইটো সেই বস্তুটো আমাৰ কাৰণে খুব প্ৰয়োজনীয় গুৱাহাটী হিচাপত মই ক'ম কাৰণ আমাৰ গুৱাহাটীত আপোনাৰ পৰাচ এৰিয়া বুলি ক'বলৈ খুব কম হয় হয় গম পালোঁ আপোনাৰ কথাটো ল'লোঁ এই যিয়ে আপুনি ডেটা কালেকশ্যনৰ কথা কৈছে সেই চহৰখনে 1600 শতিকাৰ পৰা ডেটা কালেকশ্যন কৰি থাকে সেই ধৰণৰ ফ্লাড ইনভেণ্টৰী এটা আমাকো প্ৰয়োজন আৰু মই এই মুহূৰ্তত ক'ব বিচাৰিম মানৱেন্দ্ৰ চহৰীয়া IIT দিল্লী IIT প্ৰফেচাৰ বহুত দিন ধৰি তেওঁ নাছাত কাৰ্যৰত হৈ আছিল তেওঁ এটা ফ্লাড ইনভেণ্টৰী প্ৰস্তুত কৰিছে যি ফ্লাড ইনভেণ্টৰীত এই হাইড্ৰলজিকেল ডেটাবোৰ পোৱা যায় কথা হ'ল চৰকাৰে সেই ডেটাবোৰ ব্যৱহাৰ কৰিব লাগে